Hello and welcome to Northeast PSC. Azir the Assam Tribune newspaper analysis at Hokuluke Swagatum Janaisu. Azir Prothom article to hall Skill Center for Semiconductor Unit at Jagi Road. To semiconductor notun mane plant established kora hoise Ahomot so that it will help in generating some new employment. আৰু ইয়াৰ উপৰি আমি কি দেখা পাওঁ যেটো সেমিকন্ডাক্টৰ হয় আমাৰ যেটো ডিজিটাল ল্যান্ডস্কেপ আছে ঠিক আছে ইয়াৰ কাৰণে বহুত ইন্টিগ্ৰেল পাৰ্ট হয় আৰু সেমিকন্ডাক্টৰ যদি আমি লাৰ্জেষ্ট যিবোৰ মানে প্ৰডিউসিং কান্ট্ৰিজ আছে তাত আমি কি দেখা পাওঁ টাইৱান আছে তাত আমি কি দেখা পাওঁ চাইনা আছে তাত ইউএসএ আছে আৰু ইন্ডিয়াৰ সকলোবোৰ সেমিকন্ডাক্টৰ আমি কি কৰো বাহিৰৰ পৰা ইম্পোৰ্ট কৰো এই ইম্পোৰ্ট ডিপেন্ডেন্সি টু মানে খতম কৰিব কাৰণে হেক কৰিব কাৰণে ইন্ডিয়া যেটো সেমিকন্ডাক্টৰৰ ওপৰত কি কৰিছে এটা বহুত বেছি ফোকাস কৰি আছে so that we become self reliant on this particular thing আৰু এই সেমিকন্ডাক্টৰ সেলফ ৰিলায়েন্ট আত্মনিৰ্ভৰ হোৱাৰ এই লক্ষ্যৰে অসমতো আমি কি দেখা পাইছো সেমিকন্ডাক্টৰ এটা প্লান্ট এস্টাবলিশ কৰা হৈছে বুলি দেখা পাইছো ঠিক আছে মুভিং টু দ্য নেক্সট আৰ্টিকেল ইমান ইম্পৰ্টেন্ট আৰ্টিকেল নাছিলে বাস খালি অকনমান নিউজৰ নিচিনা আছিল হেতু আমি জানিব লাগিব আৰু আমি দুদিন আগত আমি ডিসকাস কৰিছো যেটো আমাৰ গুৱাহাটীৰ যেটো দুদিন আগত নহয় কালি ডিসকাস কৰিছো গুৱাহাটীৰ যেটো মানে এয়াৰ কোৱালিটি আছে ঠিক আছে ইট ইজ worst in the world আৰু আমি কি দেখা পাইছো যদি ইন্ডিয়াৰ কথা কও ইন্ডিয়া কি হল ইন্ডিয়াৰ যেটো ওভাৰঅল যেটো এয়াৰ পলিউশন যেটো কোৱালিটি আছে ঠিক আছে থাৰ্ড worst in the world মানে সবচে worst পাকিস্তান তাৰ পিছত বাংলাদেশ তাৰ পিছত ইন্ডিয়া ঠিক আছে এটো আমি দেখা পাইছিলো আজি মানে ৰিসেন্টলি ঠিক আছে IQ এয়াৰ নামত এটা সংস্থা আছে সুইজাৰল্যান্ডৰ সেই সংস্থাটোৱে ৰিপৰ্টত পাবলিশ কৰিছে along with that Delhi যদি আমি কথা কও যদি দেশৰ ৰাজধানী হিচাপে আমি দেখো Delhi is the worst capital city in the world with respect to air pollution ঠিক আছে so ইয়াত প্যাট্ৰিচিয়া মুখিম যেটো আছে তেওঁ লিখিব খুজি আছে যে আমাৰ এয়াৰ পলিউশনৰ বহুত কেটা কাৰণ আছে ঠিক আছে ফাৰ্স্ট অফ অল আমি কি দেখা পাইছো আমাৰ যেটো গুৱাহাটীৰ যদি ড্ৰেইন ম্যানেজমেন্ট সিস্টেমৰ কথা পাতু সিভাৰেজ যেটো সিস্টেম আছে এবোৰ বহুত পুয়াৰলি ম্যানেজড হৈ থাকে ইয়াৰ উপৰি আমাৰ তাত কি চলি আছে গুৱাহাটীৰ যিবোৰ ফ্লাইওভাৰ কনস্ট্ৰাকশন চলি আছে তাত কি দেখা পাইছো যে যিবোৰ ডাস্ট পাৰ্টিকলছ আছে বহুত মানে ফেব্ৰুৱাৰী যেটো মানে আঘোন পুহ মাহ যেটো ফাগুন মাহৰ যেটো মানে বতাহ সেই বতাহৰ কাৰণে আমি কি দেখা পাইছো মানে হেজ সিচুৱেশন হৈ গৈছে হেজ মানে কি হয় যেটো যত মানে ভিজিবিলিটি বহুত কম হৈ যায় ঠিক আছে তো এটো এটা কাৰণ আছে আমাৰ পলিউশন টু কন্ট্ৰিবিউট কৰাৰ কাৰণে ইয়াৰ উপৰি আমি কি দেখা পাইছো আসাম গভৰ্নমেন্টে কিছু ইলাকাত স্পেশালি ডিমা হাছাওৰ ৰিজনত আমি কি দেখা পাইছো যেটো মাইনিং এক্টিভিটি আছে মাইনিংৰ কাৰণে কি দিছে চৰকাৰে লিজ প্ৰদান কৰিছে কিছুমান কোম্পানীক এওঁলোকে মাইনিং কৰিব মাইনিং কৰিলে বহুত পলিউশন ক্ৰিয়েট হয় ঠিক আছে আৰু লাইমষ্টোন মাইনিংৰ এওঁলোকে কি দিছে ৰাইট দিছে কিন্তু ইয়াৰ এটো অকনমান আমাৰ যেটো এনভায়ৰনমেন্ট আছে পৰিবেশৰ ওপৰত ইয়াৰ এটা নেগেটিভ ইম্প্যাক্ট হ'ব কিয়নো লাইমষ্টোন যেটো যেতিয়া মানে মাইনিং কৰা হয় देयर इज so much pollution involved with this ইয়াৰ উপৰি যেটো ডিমা হাছাওৰ ৰিজনৰ যেটো এটা ৰিভাৰ আছে কপিলি ৰিভাৰ এফালে ডিমা হাছাও আনফালে জেন্টিয়া হিলস আমি দেখা পাও ইষ্ট জেন্টিয়া হিলস ঠিক আছে সো ইয়াটো মানুহে প্ৰটেষ্ট কৰিছে যে আমি এটো আমাৰ যেটো এনভায়ৰনমেন্ট আছে আমি ৰক্ষা কৰিব লাগিব তো এটো যেটো আমাৰ গভৰ্নমেন্টে যেটো লিজ প্ৰদান কৰিছে ইয়াৰ বাবে আমি কি দেখা পাইছো যেটো মানে আমাৰ এনভায়ৰনমেন্টাল সিচুৱেশন আছে এটো আৰু কি হ'ব ইট উইল অনলি গেট deteriorated ঠিক আছে সো পৰিবেশ পোৰ্টাল এটা আছে মিনিষ্ট্ৰি অফ এনভায়ৰনমেন্ট ফৰেষ্ট এন্ড ক্লাইমেট চেঞ্জৰ ইয়াৰ আন্ডাৰত এটা ইনফৰমেশন আমি পাইছো যে কমিউনিটি ৰিজাৰ্ভস এটা আছে তাৰ নাম হল কা ক্ৰেম লাবিদ উমখিৰফং okay more pronunciation to অকমান এই হ'ব পাৰে so এওঁলোকে কি কৈছে which is one such community reserves just about 200 meters from the limestone block তো এনেকুৱা যিবোৰ মানে মাইনিং এক্টিভিটি হ'ব মাইনিং এক্টিভিটিৰ আশেপাশে পলিউশন তো হ'বই আৰু ইয়াৰ আশেপাশে যিবোৰ মানুহে থাকে যিবোৰ মানুহে বসতি কৰি আছে তেওঁলোকৰ ওপৰত বহুত এটা নেগেটিভ ইম্প্যাক্ট আহিব তাৰ এটা ইয়াত উদাহৰণ দিয়া হৈছে ঠিক আছে সৰকাৰে আমাৰ এয়াৰ পলিউশনৰ যেটো মানে সিচুৱেশন আছে তো বহুত সিৰিয়াসলি নলয় কিন্তু এইটো ৰিপৰ্টে হাইলাইট কৰিছে why we need to take this situation more seriously ঠিক আছে সো ডিমা হাছাও ষ্টুডেন্টস ইউনিয়নে আগতে প্ৰটেষ্ট কৰিছিলে যে আমি এইবোৰ মাইনিং এক্টিভিটি কৰিব নিদিও কিন্তু এতিয়া হেতু দেখা পোৱা নাই
ইয়াৰ আগতে আমি যদি মেঘালয়ৰ কথা কওঁ মেঘালয়ত বহুতবোৰ কি হৈ আছিলে ৰেড হোল মাইনিং চলি আছিলে ৰেড হোল মাইনিং কি হয় মানে মানি লোৱা কতবা কোল এটা খনিজ সম্পদ মানে ডিসকভাৰ কৰা হৈছে সেই এৰিয়াটোত কি কৰা হ'ব এটা কেভ খুদা হ'ব তাৰ ভিতৰত মানুহে হুমাই যায় হেনে তাৰ পৰা কোল বাহিৰত ওলাই আনে তো এনেকুৱা ৰেড হোল মাইনিঙৰ যেটো মানে প্ৰক্ৰিয়া আছিলে এটো বহুত মানে ডেঞ্জাৰাস সিচুৱেশন ক্ৰিয়েট কৰি আছিলে কিয়নো যেতিয়াবা বৰষুণ হয় ঠিক আছে মানে হেভি ডাউনপোৰ হোৱাৰ কাৰণে এইবোৰ ৰেড হোল কি হৈ যায় দে গেট ফিল্ড আৰু বহুত মানুহ কি কৰে দে লুজ देयर লাইফ ঠিক আছে আমি এটো দেখা পাইছো সো এটো সিচুৱেশন যেটো আমাৰ ন্যাশনাল গ্ৰীণ ট্ৰিবিউনাল আছে ঠিক আছে এটো এটা স্ট্যাচুটৰি বডি হয় 2010 ত বনোৱা হৈছিল স্ট্যাচুটৰি বডি 2010 ঠিক আছে ন্যাশনাল গ্ৰীণ ট্ৰিবিউনাল তো এও কি কৰিছে 2014 ত কৈছে যে এইবোৰ যিবোৰ ৰেড হোল মাইনিং আছে আমি কি কৰিব লাগিব কমপ্লিটলি প্ৰহিবিট কৰিব লাগিব কিন্তু এটো আমি কি দেখা পাইছো ইট still continues at some places আৰু এইবোৰ ৰেড হোল মাইনিঙত কোনবোৰ মানুহে কাম কৰে বহুত দুখীয়া মানুহ বা যিবোৰ ইমিগ্ৰেন্ট ওয়াৰ্কাৰ আহে বাংলাদেশ নেপালৰ পৰা তেওঁলোকে ইয়াত কাম কৰে আৰু তেওঁলোকে ইলিগেলি ইণ্ডিয়াত সোমাই যায় আৰু কি হয় যেতিয়া তেওঁলোকে ইয়াত আহি হেনা কিবা ক্যাজুয়ালিটি হৈ যায় ইফ দে লুজ देयर লাইফ কোনেও তেওঁলোকৰ ইনফৰমেশনৰ কাৰণে নাহে কিয়নো ইয়াৰ তেওঁলোকৰ কোনো অফিচিয়েল ডেটা নাই যে তেওঁলোকে ইণ্ডিয়াত আহিছে সো ইট ইজ এ ভেৰি গ্ৰীম সিচুৱেশন সো আমি কি দেখা পাইছো এয়াৰ কোৱালিটিৰ লগত জড়িত কিবা এটা ডাঙৰ এটা ইয়াত ইস্যু ইনভলভ হৈ আছে যেটো আমাৰ চৰকাৰে কি কৰিব লাগিব ইনিশিয়েটিভটো হাতত ল'ব লাগিব যাতে এনেকুৱা যিবোৰ মানে challenges আছে হেবোৰ আমি কি কৰিব পাৰো ৰক্ষা কৰিব পাৰো ঠিক আছে we can get rid of these challenges and আমাৰ যিবোৰ মানুহৰ যেটো মানে হিউম্যান ৰাইটস আছে হেতু আমি কি কৰিব পাৰো আপহোল্ড কৰিব পাৰো হেতু ইয়াত কবলৈ চেষ্টা কৰা হৈছে মুভিং টু the next article concern over mandatory 100% auction of dust tea green তো ইয়াত আমি খালি কি জানিব লাগিব dust tea green কি হয় ঠিক আছে আৰু whole leaf tea green কি হয় ইয়াত ডেফিনিশন মই দি দিছো সো dust tea green it is the lowest grading of tea tea যেটো কোয়ালিটি আছে তাত এটো সবচে লোয়েস্ট কোয়ালিটি হ'ব it is gathered from the crushing of broken leaves যেটো leaves যেতিয়া broken কৰা হয় তাত যেটো মানে ৰেসিডিউ লাস্টত যেটো থাকি যায় হেতু দি আমি কি কৰো dust tea leaves বনোৱা হয় which leaves only small tea particles tea bags frequently contain tea dust and its flavor does not usually last over repeated steepings okay so এবারে আমি এটো ইস্তেমাল কৰিব পাৰো এটো more than one time আমি ইউজ কৰিব নোৱাৰো whole leaf tea কি হয় এটো generally মানে it is considered as better quality okay it refers to a tea prepared from intact undamaged leaves মানে কমপ্লিটলি যেটো সেফ লিভস আছে তাৰ পৰা এটো বনোৱা হয় ডাস্ট টি লিভ কি হয় হোল টি লিভ কি হয় এটো আমি জানিব লাগিব সো হায়দৰাবাদ পুনে টপ চাৰ্ট ইন উইমেন এমপ্লয়মেন্ট আমাৰ উইমেনৰ যেটো উইমেনৰ ওপৰত আমি আৰ্টিকেল দেখা পাইছো দুটা টপিকৰ ওপৰত আমি আৰ্টিকেল হলে দেখা পাম one is women another is climate change ঠিক আছে কিয়নো these two are burning issues in the whole world we need to give equal representation of women in every field they deserve each and everything on par with men ঠিক আছে তো women যেটো আমাৰ ওয়ার্ক ফোর্সৰ যেটো ওভারঅল ওয়ার্ক ফোর্সৰ পার্টিসিপেশন বহুত কম কিন্তু আমি কি দেখা পাইছো if we see in some cities এইটো পার্টিসিপেশন অকমান বাঢ়িছে আৰু হেইবোৰ সিটি কি আছে হায়দৰাবাদ পুনে আমি ইয়াৰ পৰা কি লব লাগিব ইনস্পিৰেশন লব লাগিব how can we give the room for women which they rightly deserve ঠিক আছে of the total population of approximately 69.2 crores of women dekhot 69.2 crore women আছে তার 37% women are actively working or employed eto eta survey পোৱা গৈছে so it is there is not much to be seen but it is a positive article হে কাৰণে মই ইয়াত শেয়ার কৰি দিছো so China defends new harsh Hong Kong security law আমি কি দেখা পাইছো ইয়াত এটা ব্যাকগ্ৰাউণ্ড আছে কিয়নো 1997 or 1997 লৈকে হংকং যেটো আছে হংকং used to be the part of British colony okay British colony asile aru ei 1997 ot তেওঁলোকে কি কৰিলে হংকং সারেন্ডার কৰি দিলে আৰু ইয়াক চাইনাৰ আন্ডাৰত দি দিলে under the system of one country two system এটো জানিব লাগিব ঠিক আছে one country two system কিয়নো হংকংত অকনমান সিচুৱেশনটো অকনমান বেলেগ আছিল চাইনাৰ পৰা
কিয়নো ইয়াত অকণমান ফ্ৰীডম আছিলে ঠিক আছে ইয়াৰ চৰকাৰে নিজৰ পলিচি বনাব পাৰিছিলে বাট 1997 যেতিয়া হংকংটো সাৰেণ্ডাৰ কৰি দিয়া হ'ল চাইনাৰ আণ্ডাৰত দে হেভ প্ৰটেষ্টেড মেনি টাইমছ টু প্ৰটেক্ট দেয়াৰ বেছিক ল ফ্ৰীডম ঠিক আছে তেওঁলোকে ইয়াৰ যিবোৰ হংকঙৰ পপুলেশ্যন আছে দে হেভ অলৱেজ প্ৰটেষ্টেড ইন সাম ৱে অৰ আদাৰ যিটো এওঁলোকৰ বেছিক ল আছে বেছিক ফ্ৰীডম আছে সেইবোৰ ৰক্ষা কৰিবৰ কাৰণে 2003 আমি কি দেখা পাওঁ ফাৰ্ষ্ট প্ৰ ডেমক্ৰেসি প্ৰটেষ্ট দেখা পাওঁ ঠিক আছে and it took place when the Hong Kong government first tried to enact the national security law tetia NSL national security law sarkare banabo khujisile yar birodhita korute ami ki dekha paisu prothom pro democracy law protest ami dekha pau Hong Kong 2014 ta ako ki dekha pau over 1 lakh city residents took part in umbrella revolution to umbrella revolution kar logot jorito jodi etu hudhe ami janibo lagbo it is associated with Hong Kong democracy protest okay umbrella revolution আৰু ইয়াত চাইনাৰ যেটো মানে ডেমোক্ৰেটিক ৰিফৰ্মস মানে হংকঙৰ মানুহে ডেমোক্ৰেটিক ৰিফৰ্মস খুজি আছিল কিন্তু চাইনাই ডিনাই কৰি আছিল তাৰ বিৰোধিতা কৰোতে এটো প্ৰটেষ্ট হল হেকৰণ আমি ইয়াক আমব্ৰেলা ৰেভলিউচন বুলি কওঁ ইট ইজ এছ'চিয়েটেড উইথ হংকং আৰু 2019 ত তুমি দেখা পাইছা যেতিয়া কোভিড ষ্টাৰ্ট হল জাস্ট তেতিয়াই আমি হংকঙত কিমান লাৰ্জ স্কেল প্ৰটেষ্ট দেখা পাইছিলো আৰু বহুত মানে মাস্ক পিন্ধি হেনা হাজাৰ হাজাৰ লাখ লাখ মানুহ তাত মানে পাৰ্টিসিপেট কৰি আছিল জাস্ট টু গেট देयर ডেমোক্ৰেটিক ৰাইটস এনশ্ৰাইন্ড সো এই সকলোবোৰ প্ৰটেষ্ট চলি আছিল এইবোৰ ৰিপিটেড প্ৰটেষ্ট ৰক্ষা কৰিবৰ কাৰণে চাইনিজ গভৰ্ণমেণ্টে কি দেখিছে যে ইয়াত আমাৰ এটা চ্যালেঞ্জ আছে আমি যদি এইবোৰ প্ৰটেষ্ট ৰখিব নোৱাৰো তেন্তে আদাৰ পাৰ্টস অফ চাইনা উইল অলসো টেক পাৰ্টিসিপেশন ইন দিস কাইন্ড অফ প্ৰটেষ্ট এটো আমি ৰক্ষা কৰিব লাগিব ঠিক আছে সো এওঁলোকে বেসিক ল যেটো আছে হেতুত মানে চেঞ্জ কৰিব খুজিছে Chinese government ঠিক আছে বেসিক ল allows Hong Kong to enjoy executive legislative independent judicial power ঠিক আছে Hong Kong এইবোৰ মানে কি দিয়ে independent power দি দিয়ে ঠিক আছে under basic law তাক কিছুমান এওঁলোকে চেঞ্জ কৰিব খুজিছে under article 23 of the basic law Hong Kong has to enact a national security law to prohibit any act of treason, secession, sedition, subversion against the CPC government or theft of state secrets. তো এই সকলোবোৰ বস্তু ৰক্ষা কৰিব কাৰণে হংকঙৰ গভৰ্ণমেণ্টৰ এটো এটা দায়িত্ব আছে যে তেওঁলোকে ন্যাশনাল সিকিউৰিটি ল ইয়াত ইনএক্ট কৰিব লাগে ঠিক আছে Under Article 23 aims to at preserving national security, but it will also allow China's national security organs to formally operate and set up institutions in Hong Kong. Ite Article 23 কি হ'ব আগতে যেটো চাইনিজ গভৰ্ণমেণ্ট আছিল তেওঁলোকে ডাইৰেক্টলি মানে ইনভলভ হোৱা নাছিল হংকঙৰ যেটো ইন্টাৰনেল এফেয়াৰ্স আছিল কিন্তু এতিয়া এই চেঞ্জৰ পিছত যেটো চাইনিজ মানে অফিচিয়ালস আছে তেওঁলোকে ডাইৰেক্টলি হংকঙত অপাৰেট কৰিব পাৰিব আৰু যেতিয়া কোনো ধৰণৰ মানে চ্যালেঞ্জেস দেখা পোৱা যায় they can take strict actions basic law makes it clear that only Hong Kong's legislative council can make and repeal laws ইয়াত লিখা আছে যেটো হংকঙৰ যেটো লেগকো আছে তেওঁলোকে হে মাত্ৰ ল বনাব পাৰিব বাট here the Chinese government is trying to bring the law আৰু বহুত কান্ট্ৰি ইয়াত মানে ই কৰিছে criticize কৰিছে চাইনিজ গভৰ্ণমেণ্টক তো চাইনিজ গভৰ্ণমেণ্টে কৈছে যে do not think that we are your মানে তেওঁলোকে কি কৈছে যে চাইনিজ গভৰ্ণমেণ্টে কৈছে যে আপোনালোকে এনেকুৱা ভাবিব নালাগে যে আমি এতিয়া কলনি আছো আমি এতিয়া ইন্ডিপেন্ডেন্ট কান্ট্ৰি হয় আমি আমাৰ দেশৰ কাৰণে কি বেছি ভাল হেতু আমি জানো আপোনালোকে কমেন্ট কৰিব নালাগে ইট ইজ আৱাৰ ইন্টাৰনেল এফেয়াৰ্স এনেকুৱা এটা মন্তব্য আহিছে চাইনাৰ পৰা লাষ্ট আৰ্টিকেল হয় আমি কিছুদিন আগতে ইন্ডিয়াৰ এটা নিউজ চাইছিলো যে হায়দৰাবাদৰ পৰা কিছু সংখ্যক মানুহে around 6 people যিলোকে ৰাছিয়াত গৈছিল জবৰ কাৰণে ঠিক আছে হাই পেইং জবৰ কাৰণে গৈছিল বাট they were forced to join the Russian war against Ukraine আৰু এওঁলোকে ঘৰত আহিব খুজি আছে তেওঁলোকক মানে তাৰ পৰা ৰিলিজ কৰা নাই এটো এটা আমি নিউজ দেখিছিলো সেম হ্যাপেন্ড উইথ সাম নেপালিজ ইউথ তেওঁলোকে ৰাছিয়াত গৈছিল জবৰ কাৰণে ঠিক আছে আৰু এই তেওঁলোকে জব নাপালে আৰু এওঁলোকক ইউক্ৰেইন ফোৰ্সত ইউক্ৰেইনৰ এগেইনষ্টত মানে ওয়াৰত পাৰ্টিসিপেট কৰিব লগা হৈছে এতিয়া নেপালিজ গভৰ্ণমেণ্টে কৈছে আমাৰ ইউথবোৰক কি কৰিব লাগে ৰিটাৰ্ণ কৰিব লাগে ৰাছিয়ান গভৰ্ণমেণ্টে কৈ আছে আপোনালোকৰ ইউথবোৰে নিজেই উভতি আহিব নখুজে সো অল দিস থিংস আৰ देयर সো উইল সি ইয়াৰ আৰু কিবা যদি চেঞ্জ আহে আমি হেবোৰ সাম দ্যাট শ্যাল বি অল ফৰ টুডে প্লিজ লেট মি নো হাউ ইউ লাইকড দিস ইনিশিয়েটিভ আজিৰ ডিসকাশনটো কেনেকুৱা আছিল কিবা মন্তব্য থাকিলে প্লিজ put them in the comment box that shall be all for today thank you so much see you tomorrow with tomorrow's analysis till then have a good time